আৰু এটো সকলোৱে জানে যে আমাৰ অসমীয়া মুছলমানসকলৰ কথা নকওঁ, বংগমূলৰ মুছলমানৰ ক্ষেত্ৰতো 14 বছৰ হোৱাৰ পাছত 12-13 পৰা বিয়া কৰা আৰম্ভ কৰে। চাইছোঁ মই ধুবুৰী গোৱালপাৰা এইবিলাক কিহৰ কাৰণে পপুলেশ্যন বাৰ্ষ্ট হৈছে সেইটো গম পোৱা গৈছে। 3-4টা আমাৰ হিন্দু পৰিয়াল ল'ৰা এতিয়া জেলত আছে, সদায় মোক ফোন মাৰি আছে, মোৰ ঘৰৰ ওচৰত। সেইটো আমাৰ অসমত বহুত দিনৰ পৰা চলি আছে আৰু কিহৰ কাৰণে চাইছোঁ মই ধুবুৰী গোৱালপাৰা এইবিলাক কিহৰ কাৰণে পপুলেশ্যন বাৰ্ষ্ট হৈছে সেইটো গম পোৱা গৈছে। সেইকাৰণে এইটো যিখিনি কৰি আছে ভাল কৰিছে। নাই নাই কেলে মোৰ ঘৰৰ ওচৰতে 3-4টা আমাৰ হিন্দু পৰিয়াল ল'ৰা এতিয়া জেলত আছেগৈ, সদায় মোক ফোন মাৰি আছে, মোৰ ঘৰৰ ওচৰত। সমষ্টি কথা নকওঁৱেই, গোলাঘাট জিলাত 62জন হেৰি হৈ আছে, 62জন ধৰিছে। আৰু এইটো সকলোৱে জানে যে আমাৰ অসমীয়া মুছলমানসকলৰ কথা নকওঁ, বংগমূলৰ মুছলমানৰ ক্ষেত্ৰতো 14 বছৰ হোৱাৰ পাছত 12-13 পৰা বিয়া কৰা আৰম্ভ কৰে। আমাৰ যেতিয়া মানুহে বিয়া কৰেগৈ সিহঁতৰ 4-5টা ল'ৰা ছোৱালী হৈ 3জনীমান বিয়াই কৰেগৈ, সেইটোতো জানে। এইবাৰ ওলাই পৰিছে হেৰি চলিউশ্যনৰ কাৰণে এই পদক্ষেপবোৰত কামত আহিব পপুলেশ্যন কণ্ট্ৰল প্লাছ যিটো নাবালিকাৰ ওপৰত অত্যাচাৰ সেইটো বন্ধ হ'ব। ইমান উন্নয়ন হোৱাৰ পাছত আৰু এতিয়া আজি ৰাতিপুৱা বেলতলা ফালে গৈছোঁ, গোটেই ফ্লাইঅভাৰ কাম হৈছে, জুৰোডৰ ফালে গৈছোঁ ফ্লাইঅভাৰ কাম হৈছে, আমাক এই ছুপাৰ মাৰ্কেটৰ ব্ৰিজখনৰ পৰা ভিৰ কমিছে, এইবিলাক উন্নয়ন হৈছে। কি উন্নয়নটো কি কয় ক্ষেত্ৰমানত?